নমস্কাৰ আৰু জ্ঞান হেতুলৈ স্বাগতম। আপোনালোকে হয়তো জানেই যে যোৱা 5 আৰু 6 ডিচেম্বৰত ৰাছিয়ান প্ৰেসিডেন্ট ভ্লাদিমিৰ পুতিন ভাৰত ভ্ৰমণলৈ আহিছিলে for a 2-day state visit, and this visit was a part of the 23rd annual India-Russia Summit যোনটো হৈছিলে নিউ দিল্লীত। So আজিৰ ক্লাছত আমি এই সামিটটোৰ ওপৰতে ডিসকাস কৰিবলৈ গৈ আছো। Along with that, কি important discussions হল আমি গুটেখিনি ডিসকাস কৰিম। But since গুটেখিনি ডিসকাস কৰিবলৈ অকমান সময় লাগিব, সেই কাৰণে this is part 1 আৰু rest of the discussion আমি part 2 ত continue কৰিম। অকমান যদি ইন্ট্ৰোডাকশনৰ কথা কওঁ তেতিয়া হলে both the leaders মানে PM নৰেন্দ্ৰ মোদী আৰু প্ৰেসিডেন্ট পুতিনৰ যিমানখিনি bilateral talks হৈছিলে, সেই bilateral talks হৈছিলে in the Hyderabad house। ঠিক আছে, এটো পইণ্ট মনত ৰাখিব, ইন দা হায়দৰাবাদ হাউস গোটেইখিনি বাইলেটাৰেল টকস হৈছিলে, য'ত পুৰণা এক্সিষ্টিং যিমানখিনি আমাৰ কৰিবলগীয়া প্ৰজেক্টছ আছিলে তাৰ ষ্টেটাছৰ ওপৰত ডিসকাস হৈছিলে, আৰু আপকামিং মেজৰ এগ্ৰিমেণ্টছৰ ওপৰতো সেম হায়দৰাবাদ হাউসতে ডিসকাশন চলিছিলে। Along with that, এটা formal state banquetৰো আয়োজন কৰা হৈছিলে at the ৰাষ্ট্ৰপতি ভৱন, য'ত senior Indian officials along with Russian delegates আহি পেলাই জইন কৰিছিলে, আহি পেলাই এটেণ্ড কৰিছিলে। এতিয়া all the informations মই যিমানখিনি কৈ আছো এই গোটেইখিনি মই কালেক্ট কৰিছো from newspaper clippings। So newspaper হিচাপে মই দুখন newspaper বাছি লৈছো। এখনটো হৈ গল Assam Tribune, this is the article from the Assam Tribune newspaper, আৰু তাৰ পিছত the Hindur পৰা এটো newspaper clipping আমি ডিসকাস কৰিম along with that this one। এটা কিছুমান ইম্পৰ্টেন্ট কথা আমি ডিসকাস কৰিব লাগে। ফৰ এক্সাম্পল পইণ্ট নম্বৰ 1, যদি দ্য হিন্দুৰ আমি এই নিউজপেপাৰ ক্লিপিং তুলে চাওঁ, অকমান জুম কৰি দিছো, তেতিয়া হলে হেডিংটো চাব। দ্য হেডিং ইজ ইণ্ডিয়া ৰাছিয়া ফ্ৰেণ্ডশ্বিপ ৰিমেইন ষ্টেডি লাইক দ্য নৰ্থ পোল, like the pole star, sorry অকমান কওঁতে খেলিমেলি হৈ গল, says PM। This is an important point মনত ৰাখিব। Both the leaders, ঠিক আছে, লাগিলে পুতিন হওক বা নৰেন্দ্ৰ মোদী হওক, দুয়োজনে কৈছে যে ইণ্ডিয়া আৰু ৰাছিয়াৰ যোনটো ৰিলেশ্যনশ্বিপ হয়, যোনটো ফ্ৰেণ্ডশ্বিপ হয়, this friendship is very stable, very reliable। লাগিলে গ্লোবেল সিচুৱেশ্যন যেনেকুৱাই নহওক কিয়, মোদী আৰু পুতিনে কৈছে যে এই ফ্ৰেণ্ডশ্বিপটো ধ্ৰুৱতৰা বা পোল ষ্টাৰৰ নিচিনা হয়। যেনেকৈ ধ্ৰুৱতৰাই এটা কনষ্টেণ্ট ডিৰেকশ্যনত শ্বাইন কৰে আৰু বাকী সকলোকে ডিৰেকশ্যন প্ৰভাইড কৰে, গাইডেন্স প্ৰভাইড কৰে, সিমিলাৰলি গ্লোবেল টাৰ্বুলেন্স থাকক নাথাকক, গ্লোবেল কণ্ডিশ্যনছ যেনেকুৱাই নহওক কিয়, বাট আৱাৰ ৰিলেশ্যন উইল বি ষ্টেডি লাইক দ্য পোল ষ্টাৰ। দিছ ইজ পইণ্ট নম্বৰ 1, আপোনালোকে মনত ৰাখিব। এতিয়া মই যদি অকমান কওঁ যে এই গোটেই সামিটখনত কি ইম্পৰ্টেন্ট ডিসকাশন কৰা হৈছিলে, তেতিয়াহ'লে অকণমান সাইডলৈ আহোঁ, এইখিনিতে অকণমান লিখিবলৈ গৈ আছোঁ। There are multiple topics যাৰ ওপৰত ডিসকাশন চলিছে। ফৰ এক্সাম্পল 16 MOUs কথা ইয়াতে কোৱা হৈছে গৈ, along with that 2 major mobility agreement, তাৰপিছত এনাৰ্জিৰ ওপৰত ডিসকাশন চলিছে, তাৰপিছত নিউক্লিয়াৰ পাৱাৰৰ ওপৰত ডিসকাশন চলিছে, পেমেন্ট সিস্টেম লিংকেজ, ডিফেন্স ডায়লগ, ঠিক আছে, ডিফেন্সৰ ওপৰত ডিসকাশন চলিছে, স্পেচ আহি গৈছে গৈ, পিপল টু পিপল মেজাৰ্স, যোনটো P2P মেজাৰ্স বুলি কয়, P2P মেজাৰ্সৰ ওপৰত ডিসকাশন চলিছে, কালচাৰ, মিডিয়া, একাডেমিক ইনিচিয়েটিভছ, মাল্টিপল টপিকছৰ ওপৰত ডিসকাশন চলিছে, আৰু আজি আমি গোটেইখিনি কভাৰ আপ কৰিবলৈ গৈ আছোঁ। গোটেইখিনি মানে আমাৰ আজিৰ মেইন টপিকটো হৈ গৈছে the 2 mobility agreements। বাকি 16 MOUs আমি next ক্লাছত আমি কন্টিনিউ কৰিম, বাট আজি আমি ডিসকাস কৰিম ৰিগাৰ্ডিং the 2 major government agreements which are the mobility agreements। এটা এইফালে যদি মই চাওঁ, এই আৰ্টিকেলখনত এইটোৱে সেই ধ্ৰুৱতৰাৰ কথাই লিখা আছে, পোল ষ্টাৰৰ কথাই লিখা আছে, বাট ইফ আই মুভ অন টু দ্য নেক্সট ওৱান, এইখন যোনখন মানে নিউজপেপাৰ ক্লিপিং দেখা পাই আছে, দিছ ইজ অলছ' ফ্ৰম দ্য হিন্দু, আৰু ইয়াতে দেখা পাইছে, মই অকণমান জুম কৰি দিছোঁ, সেকেন্ড পেৰাপ ফালে অকণমান চকু ফুৰাব। A list of outcomes after the 23rd India-Russia annual summit said a pact was signed between the two sides। দুটাকৈ মেজৰ এগ্ৰিমেণ্ট সাইন কৰা হৈছে, তাৰ মাজৰ পৰা নম্বৰ 1 হৈছে temporary labor activity of citizens of one state in the territory of the other। This is point number 1, মনত ৰাখিব। আৰু সেকেন্ড এগ্ৰিমেণ্টখন হৈছে cooperation in combating irregular migration।
এতিয়া লিখাততো লিখা আছে আপোনালোকে মুখস্থ কৰি ল'ব কিন্তু মই যদি ইয়াৰ ভিতৰৰ লজিক বা একেবাৰে সহজ সৰল ভাষাত যদি ক'বলৈ যাওঁ দেন দ্য ফাৰ্ষ্ট এগ্ৰিমেণ্ট চাব মই এইখিনিতে লিখি দিছোঁ দ্য ফাৰ্ষ্ট এগ্ৰিমেণ্ট টকছ এবাউট দি লেবাৰ এক্টিভিটি মানে ৰাছিয়াক বৰ্তমান লেবাৰ বা ৱৰ্ক ফ'ৰ্চৰ দৰকাৰ হৈছে চ' ভায়া দিছ ফাৰ্ষ্ট এগ্ৰিমেণ্ট কৈছে যে ইণ্ডিয়াৰ যিমানখিনি স্কিল বা ছেমি স্কিল্ড ৱৰ্কাৰ্ছ আছে লেবাৰ্ছ আছে বা ৱৰ্ক ফ'ৰ্চ আছে তেওঁলোকে লিগেলি গৈ পেলাই ৰাছিয়াত ৱৰ্ক কৰিব পাৰিব কাম কৰিব পাৰিব দিছ ইজ আ গভৰ্ণমেণ্ট ভেৰিফাইড মাইগ্ৰেশ্যন পাথৱে যাৰ দ্বাৰা ছেফটি আৰু এক্সপ্লইটেশ্যন প্ৰিভেণ্ট কৰা হ'ব ছেফটি এনশ্যোৰ কৰা হ'ব আৰু এক্সপ্লইটেশ্যন প্ৰিভেণ্ট কৰা হ'ব এতিয়া ৰাছিয়াক বাৰু ইণ্ডিয়ান লেবাৰ বা ইণ্ডিয়ান ৱৰ্ক ফ'ৰ্চৰ কি দৰকাৰ পৰিছে বিকজ ৰাছিয়া ইজ ফেচিং আ শ্বৰ্টেজ অফ লেবাৰ আৰু কোৱা হৈছে যে ৰাছিয়াক অলমষ্ট 5 লাখ ছেমি স্কিল্ড বা স্কিল্ড লেবাৰ্ছৰ দৰকাৰ পৰিছে আৰু এই কেনেকুৱা ছেক্টৰছত গৈ পেলাই কাম কৰিব মাল্টিপল ছেক্টৰছ মেজৰলি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ছেক্টৰ তাৰপিছত ছাৰ্ভিচ ছেক্টৰ পৰি গ'লগৈ এণ্ড অলং উইথ ডেট ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ এই তিনিটা ছেক্টৰত মেজৰ জব অপৰচুনিটিজ অ'পেন আপ হ'ব বুলি কৈছেগৈ দিছ ইজ দ্য ফাৰ্ষ্ট এগ্ৰিমেণ্ট মনত ৰাখিব টেম্পৰেৰী লেবাৰ এক্টিভিটি অফ চিটিজেনছ ইন ওৱান ষ্টেট ইন দ্য টেৰিটৰী অফ দি আদাৰ ষ্টেট মই যদি ছেকেণ্ড এগ্ৰিমেণ্টৰ কথা কওঁ Second agreement talks about cooperation in combating irregular migration. ইয়াৰ মিনিং এইটোৱেই হয় যে মই একেবাৰে চিম্পল ভাষাত কৈ আছোঁ যে এতিয়া বাহিৰা দেশত কাম দিম বুলি ইললিগেলি বহুতো ইণ্ডিয়ান ৱৰ্কাৰ্ছক ইললিগেলি ৰিক্ৰুট কৰি পেলাই লৈ যোৱা হয় আৰু বাহিৰত গৈ পেলাই তেওঁলোকক মিছ ইউজ বা হেৰাছ কৰা হয়গৈ এতিয়া ভায়া দিছ এগ্ৰিমেণ্ট কোৱা হৈছে যে সেইটো বন্ধ হৈ যাবগৈ চেন্স ৰাছিয়াত লিগেলি গৈ পেলাই কাম কৰাৰ অপৰচুনিটি অ'পেন আপ হৈয়ে গৈছে সেইকাৰণে এই ইললিগেল ৰিক্ৰুটমেণ্ট নেটৱৰ্কটো প্ৰিভেণ্ট কৰা হ'বগৈ য'ত ইণ্ডিয়ান ৱৰ্কাৰ্ছ আব্ৰডত যে গৈ পেলাই মিছ ইউজ হৈছিলে সেইটো কমি যাবগৈ ইণ্ডিয়ান অফিচিয়েলছে এইটোও কৈছে যে দিছ উইল হেল্প টু ট্ৰেক দি ইণ্ডিয়ান জব ছিকাৰ্ছ যিমানখিনি ইণ্ডিয়ানছে বাহিৰত গৈ পেলাই কাম কৰি আছে ক'ত কাম কৰি আছে কেনেকৈ কাম কৰি আছে তেওঁলোকক ট্ৰেক কৰিবলৈও হেল্প কৰিব অলং উইথ ডেট ছেফটি এণ্ড প্ৰিভেনশ্যন অফ ইনচিডেণ্টছো হ'বগৈ এনেকুৱা ফ্ৰডলেণ্ড ঠিক আছে ছেফটি এনশ্যোৰ কৰা হ'ব এক্সিডেণ্টছ প্ৰিভেণ্ট কৰা হ'ব আৰু এনেকুৱা ফ্ৰড যিমানখিনি থাকে ন যোনে মিছা কৰি পেলাই লৈ যায় যে বাহিৰত গৈ পেলাই কাম দিম এই ফ্ৰডুলেণ্ট ৰিক্ৰুটমেণ্টছবিলাককো বন্ধ কৰি দিয়া হ'ব চ' দিজ টু আৰ দি মেজৰ এগ্ৰিমেণ্টছ যোনবিলাক ছাইন কৰা হৈছিলে ইন দি ইণ্ডিয়া ৰাছিয়া এনুৱেল ছামিট এই দুটা বহুত ইম্পৰ্টেণ্ট টপিক হয় এবাৰ ভালকৈ চাই থ'ব অলং উইথ ডেট 16 MOUছৰ কথা কৈছিলোঁ যে 16 MOUছ আমি ডিটেইলত ডিছকাছ কৰিম ইন দ্য নেক্সট ক্লাছ বাট বিফ'ৰ এণ্ডিং দ্য ক্লাছ এই দুটা মবিলিটি এগ্ৰিমেণ্টছৰ লগতে আৰু এটা কথা কৈ দিওঁ যে যোনখন আমাৰ আছাম ট্ৰিবিউনৰ যোনখন আমাৰ হেৰি হয় ন নিউজ পেপাৰ ক্লিপিং হয় ইয়াতে অকণমান ভালকৈ চাব দ্য হেডিং চেজ Modi and Putin calls for global fight against terrorism. Multiple topics are upon discuss hoise. Along with that, terrorism is a major topic. Jodi moi first line to price start koru yate koise India and Russia on Friday called for an uncompromising global fight against terrorism without hidden agendas and double standards. Koise je ami duikhon dekhe আমি দুইজন লিডাৰে কৈছোঁ যে আমি টেৰৰিজিমৰ আগেইনষ্টত ষ্টেণ্ড কৰিম টেৰৰিজিমৰ আগেইনষ্টত আমি ফাইট কৰিমগৈ অলং উইথ ডেট মোদীয়ে এইটোও কৈছে উইথ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী এজাৰ্টিং ডেট দি মেনেছ ইজ এ ডাইৰেক্ট এটেক অন দি ভেলিউজ অফ হিউমেনিটি ইন দিছ ডিছকাশ্যন দুইজন লিডাৰ্ছৰ মাজত জম্মু এণ্ড কাশ্মীৰৰ পেহেলগাম এটেক এণ্ড দি মস্কোজ ক্ৰকাছ চিটি হল এটেক দুয়োটাৰে কথা ডিছকাছ কৰা হৈছিলে চ' both the leaders তেওঁলোকে এইফালে চাব the two leaders voiced their strong commitment to prevent and counter terrorism in all its form ঠিক আছে ইনক্লুডিং ক্ৰছ বৰ্ডাৰ মুভমেণ্ট অফ টেৰৰিষ্ট এণ্ড টেৰৰ ফাইনেন্সিং টেৰৰিজিমৰ আগেইনষ্টতো তেওঁলোকে মেজৰ ডিছকাশ্যন এটা কৰিছে আৰু অকণমান যদি ভালকৈ চাওঁ অকণমান তলৰ ফালে আহিব ইয়াতে কৈছে যে আছাম টি ৱাজ গিফটেড টু পুটিন বহুত গিফ্টছ ইণ্ডিয়াই পুটিনক দিছিলে ৰাছিয়াক দিছিলে অলং উইথ ডেট আছাম টি সেই টপ গিফ্টছৰ লিষ্টৰ মাজত পৰি গৈছেগৈ চাব
Assam tea has topped the list of gifts given to Vladimir Putin by Prime Minister Narendra Modi during the Russian president's visit to India. So this is one point junto apnalke monot rakhibo lagibo. Tar pisot terrorism against je discussion hoise hetu monot rakhibo lagibo. Multiple topics upor discussion hoisile. Along with that 16 MOUs or কথাও আমি পঢ়িম বাট হেতু আমি নেক্সট ক্লাছত পঢ়িম এই পোল ষ্টাৰৰ টপিকটো মনত ৰাখিব এণ্ড দ্য 2 মোবিলিটি এগ্ৰিমেণ্টছ যোনটো দুখন সাইন হৈছে এইটোৰ কথা নাপাহৰিবগৈ সো দিস ইজ অল ফৰ টুডে ৰেষ্ট অফ দ্য ডিছকাশ্যন আমি নেক্সট ক্লাছত কন্টিনিউ কৰিম